এই পার্কখন খোলা মাত্ৰ কেইদিনমান হৈছে, একমাহো হোৱা নাই এতিয়ালৈকে। আৰু গোলাঘাটৰ একমাত্ৰ শিশু উদ্যান এখন শিশুৰ কাৰণে স্পেচিয়েলি এই পাৰ্কখন খুলিছে। লগতে আপুনিও আহিব পাৰে, আপোনাৰ ওচৰত যদি কোনোবা শিশু আছে বা আপোনাৰ ঘৰত যদি সন্তান আছে বা আপোনাৰ ভতিজা হওক বা আপোনাৰ ভাইটি হওক ভণ্টি হওক, আপুনি সিহঁতক আনিব পাৰে আৰু সিহঁতি খুব এনজয় কৰিব ইয়াত। লগতে আপুনিও চাবলগীয়া বহুত বস্তু আছে, কিছুমান ইয়াত ইতিহাসো জড়িত হৈ আছে এই ঠাইটুকুৰাক লৈ, সেইখিনিও কৈ যাম। তেনেহ'লে আমি আজিৰ ভিডিঅ'টোত গোলাঘাটৰ এখন স্পেচিয়েল পাৰ্কক দেখাবলৈ লৈছোঁ। আপোনালোকে ভিডিঅ'টো নিশ্চয় এনজয় কৰিব, লগতে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকে আহি পেলাই মোৰ নিচিনাকে উৎপাত কৰিব নালাগে। মই মৌ পোৱালিক যিটো ঠেলন দিলোঁ অলপ আগত আপোনালোকে দেখিলে, তাই ভয় খাই গ'ল, প্ৰথমতে মোক কৈছিলে আঁতৰিবলৈ। তথাপিও যে নহওক, পাৰ্কখন সঁচাকৈ বহুত ধুনীয়া আৰু পাৰ্কখনৰ যিটো ডিজাইনিং সেইটো বহুত ভাল লাগিলে মোৰ। লগতে আপোনালোকে ইয়াত দেখিব যে এতিয়া অভিভাৱকসকলো খুব এনজয় কৰে, আহি আহি বহি থাকেহি আৰু ইয়াত নিজৰ যিখিনি ল'ৰা ছোৱালী আছে, চিলড্ৰেন আছে, তাহাঁতক খেলিবলৈ দিয়ে। বিভিন্ন ইয়াত ছবি আছে আৰু খুব ধুনীয়া ধুনীয়া ঠাই আছে। বিশেষকৈ এই ঠাইটো হৈ গ'ল মেইজ বা আমি তলাতল বুলি ক'ব পাৰোঁ, যেনেকৈ তলাতল ঘৰ আছিলে। কোনফালে সোমাব লাগে মোক গাইড কৰাচোন। অ'কে, কোনফালে সোমাব লাগে এইফালে। কি নাম তোমাৰ? হা, অ'কে, এইফালে সোমাব লাগে। অঁ হয় নেকি? চিনি পাই যাব। অঁ দেখিছোঁ চাগে। হা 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 হা, আকৌ যাব পাৰিবি? আহিবানে? হৈ ফালি ঘৰ। অঁ ক'ত গ'লিগে? ক'লে গ'লি গাই এফালা, ইয়াৰ থাকিলে এতিয়া এফালে মই দেখুৱাই দিম। এফালে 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 নহয়, আমাৰ ওচৰলৈকে আৰু ৰাস্তা দেখুৱাবগৈ নিজে হেৰাই গ'লি। মই একেচাতে ওলাই গ'লো, চোৱা মোক কিমান মনত আছে। সাধু আছে গোটেইকেইটা, হয় ন? এইটো বান্দৰৰ খেল সাধু, বান্দৰ আৰু খেল। ঐ অ শুনা, তোক যে মই কৈছিলো যে, তোক যে মই কৈছিলো বান্দৰ আৰু শিয়ালটো যে কল যে খাই যে, মনত পৰিছে নাই? এইটো চা, এই দুটা, এইটো মই যে কৈছিলো সিদিনা নি সাধুটো, বান্দৰ আৰু শিয়ালটো যে আছিল যে, এই দুটা মই যে কৈছিলো, সেইটো সিংহ সাধুটো যে হাবিত যে থাকে, সেইটো চা দেখিলে। এইটো সাধু নাই কোৱা তোক, বেগুন ৰাতি আৰু বেছি ভাল লাগিব ন? ইমান ধুনীয়া বনাইছে পাৰ্কখন। ইয়াত আহিতো মোৰ একেবাৰে সৰু দিন হ'লে মনত পৰি গ'ল, কাৰণ আমি সৰুতে যিবোৰ সাধু শুনিছিলোঁ সেই সাধুবোৰ ইয়াত আঁকি আঁকি থোৱা আছে। যেনেকৈ এইটো কাছ আৰু শহাপহুৰ সাধু, অলপ আগত আপোনালোকক দেখুৱালোঁ সেই শিয়াল আৰু বান্দৰটোৰ সাধু, সেইবোৰ জানো আমি আগতে শুনা নাছিলোঁ। সিংহ আৰু সেই হৰিণাটোৰ সাধু, এইবোৰ আমি সৰুতে বুঢ়ীয়াই সাধু কিতাপ পঢ়িছোঁ, নহ'লে আমি আইতাহঁতৰ মুখেৰে শুনিছোঁ, এতিয়া ৱালত আছে। আৰু আজিকালি ল'ৰা ছোৱালীৰ কাৰণেও আছে, যেনেকৈ মথুপাতলৰ কাহিনী আছে, বেলেগ বেলেগ যিবোৰ কাৰ্টুন আছে, হয়তো আমি বহুত কথা নাজানো তাহাঁতৰ, সেইখিনিও ইয়াত খুব ধুনীয়াকৈ অঁকা আছে। সেইকাৰণে ইয়াত আপুনি ল'ৰা ছোৱালীটো আনিলেতো নিজৰ ল'ৰা ছোৱালীটো ভাল পাবই, লগতে আপোনাৰো সেই সময়টোলৈ মনত পৰি যাব যিকণ সময়ত আমি সাধু শুনিছিলোঁ। খুব বঢ়িয়া, খুব বঢ়িয়া পাৰ্ক। ইয়াতে আমি কফি খাম এতিয়া, খুব ধুনীয়া আছিল, মোৰতো বহুত ভাল লাগিছে। আৰু নতুন হৈ আছে ন, বেছি দিন হোৱাই নাই।
আৰু ন ইয়াতে এখন ৰেষ্টুৰেণ্ট আছে মানে খুব অপেন টাইপৰ ৰেষ্টুৰেণ্ট আছে তাতে কফি হওক চাহ হওক সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে মেগী এইখিনি গোটেইখিনি পায় খুব ধুনীয়া লাগিব দেখিবলৈ আপুনি যদি এবাৰ ইয়ালৈ আহে তেনেহ'লে গম পাব যে আপুনি ৰেষ্টুৰেণ্ট এখনৰ ভিতৰত সোমাই খোৱা আৰু এনেকুৱা এটা ধুনীয়া ষ্ট্ৰাকচাৰ এনেকুৱা এটা ধুনীয়া জেগাত খোৱাৰ আমেজটো কিমান বেলেগ বেলেগ হ'ব আৰু এইবোৰ যেনেকুৱা যি নহওক আমি এতিয়া পাৰ্কখনৰ যিজন পৰিচালক অঞ্জন বৰা ডাঙৰীয়াৰ লগত আমি কথা পাতিম তেওঁ আমাক ডিটেইলত গোটেই কথাখিনি ক'ব মই অঞ্জন বৰা ন এখন পাৰ্ক কি গোলাঘাটৰ প্ৰথমখন পাৰ্ক নেকি আমি শুনিবলৈ পোৱা মতে গোলাঘাটৰ যিখিনি জ্যেষ্ঠ নাগৰিক আছিলে জ্যেষ্ঠজনে সদায় কয় যে এই জ্যোতিৰ্ময় শিশু উদ্যানখনে গোলাঘাটৰ এক নম্বৰ মানে প্ৰথম উদ্যান হিচাপে গোলাঘাটত স্বীকৃতি পাইছে তো পিছফালে আপুনি এজোপা খুব সুন্দৰ গছ এজোপা দেখা পাইছে এইজোপা ডাঙৰ গছজোপা ইয়াতে কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন হৈছিল প্ৰথম গোলাঘাটত গোলাঘাটৰ প্ৰথম কেন্দ্ৰীয় ৰঙালী বিহু ইয়াত হৈছিল বাপৰে বঢ়িয়া আৰু যোৱা বিগত কিছু বছৰ ইয়াতেই চলি আছে এইটো আপোনালোকে এক্সিবিশ্যনৰ কাৰণে ৰাখিছে কৈছে আৰ্ট চাৰ্ট কিবা হ'লে কৰিব তাত কম্পিটিশ্যন বা বিভিন্ন এক্সিবিশ্যন যদি এক্সিবিশ্যন কাম চেলো কৰিব যদি তেতিয়াও সেইটো তেওঁলোকক দিয়া হ'ব পাৰ ডে কিমানকৈ থাকে এটা সামান্য মাচুল এটা ধৰি দিয়া হ'ব এইজোপা ডাঙৰ এজোপা গছ আছে আপোনালোকৰ মুখৰ আগত আৰু এই গছজোপাতে হৈছিলে কেন্দ্ৰীয় ৰঙালী বিহুৰ ইয়াতে উদযাপন হৈছিলে আৰু বৰ্তমানে বেলেগ বেলেগ ফিল্ডত হয় কিন্তু এই গছজোপাৰ ঐতিহ্যতা সেইটো কথা ক'লে আৰু গছজোপা যে এতিয়ালৈকে সংৰক্ষণ কৰি ৰাখিছে তেওঁলোকে কনষ্ট্ৰাকশ্যনৰ নামত বহুত বেলেগৰ নিচিনাকৈ গছ কাটি যাত থোৱা নাই কাৰণে খুব বঢ়িয়া এইটো তেওঁলোকক ধন্যবাদ দিব লাগিব তো এইজোপা গছৰ কথা কৈছিলে এইজোপা গছৰ তলতে কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন হৈছিলে স্বাধীনতা সংগ্ৰামত প্ৰাণ দিয়া বহুতো ব্যক্তি যিসকলৰ বিষয়ে আমি জানো যেনে কুশল কোঁৱৰ কিন্তু তেওঁলোকৰ বাহিৰৰ আন কিছুমান ব্যক্তি যিসকলৰ বিষয়ে আমি নাজানো যেনে দাৰিকি দাস যেনে বিজু বৈষ্ণৱ তেওঁলোকৰ মূৰ্তি ইয়াত আছে আৰু সেইটো খুব ধুনীয়া কথা আপোনালোকে আহিলে তেওঁলোকৰ বিষয়ে দুআষাৰ পঢ়ি যাব পাৰিব আমি পাৰ্কৰ পৰা আহিবৰ সময়ত প্ৰায় গধূলি হৈছিলে আৰু লাইটবোৰ জ্বলাইছিলে তেতিয়া পাৰ্কখনৰ বেলেগ এটা সৌন্দৰ্য আছিলে আৰু এই পাৰ্কখনত সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি ডাঙৰ মানুহলৈকে যাব পাৰে কিন্তু কাপলছ ইয়াত মেবি এলাউ নকৰিব কাৰণ পৰিৱেশটো সৰু ল'ৰা ছোৱালীৰ কাৰণে আৰু তাত আপোনালোকে যেতিয়া নিজৰ সন্তানটোক লৈ যাব বা বেলেগ বেলেগ ল'ৰা ছোৱালীক যাব তেনেহ'লে তাত খুব ধুনীয়াকৈ এনজয় কৰিব পাৰিব ৰাতিৰ অকণমান দৃশ্য দেখুৱাইছোঁ যিখিনি লাইট চাইট আছে গোটেইখিনি আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব আজিৰ ভিডিঅ'টো বৰ দীঘলীয়া নকৰোঁ বুলি কৈও প্ৰায় 8 মিনিট হ'লে তথাপি ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু যিমান পাৰে সিমানক আপোনালোকে দেখুৱাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইয়াতে এৰিছোঁ আকৌ এটা নতুন ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতিৰে গুড বাই